হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 টুডে নিউ প্ৰাইভেট জব আসাম 12 পাস জব তো আজি বহুকেইটা পুনৰ ভাল ভাল পোষ্ট মুকলি কৰা হৈছে আৰু আপোনালোকে যদি প্ৰাইভেট সেক্টৰত জব বিচাৰি আছে প্ৰাইভেট জব যদি কৰিব বিচাৰে এই ভিডিঅ'টোত যিকেইটা পোষ্ট মুকলি কৰা হৈছে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থব বিচাৰো মই আপোনালোকৰ কাৰণে কেৱল জবৰ ইনফৰমেশন সমূহে শেয়াৰ কৰো জবৰ তথ্য সমূহে দিও আপোনালোকে যদি এই পোষ্ট সমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে নিজে বা ভালদৰে ভেৰিফিকেশন কৰি ল'ব আবেদন কৰাৰ আগত পিছত যদি ইয়াৰ কাৰণে কিবা প্ৰবলেম হয় তাৰ বাবে মোক দায়ী কৰিব নোৱাৰিব তো আবেদন কৰাৰ আগত নিজে ভালদৰে ভেৰিফিকেশন কৰিহে আবেদন কৰিব আজি বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে আপোনালোকে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰিছে জব ওপেনিং এট আসাম বেস কনষ্ট্ৰাকচন ফাৰ্ম পোষ্টটো মুকলি কৰা হৈছে অসমৰ কনষ্ট্ৰাকচন ফাৰ্মৰ ফালৰ পৰা ইয়াতে যদি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে আপোনালোকে কোৱালিফাই হ'ব লাগিব লগতে এক্সপেৰিয়েন্স থাকিব লাগিব প্ৰফেশনেল মিনিমাম 5 বছৰ প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ষ্ট'ৰ কিপাৰৰ বিভাগত ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা এনি গ্ৰেজুৱেট বিচাৰিছে তো যিসকল কেণ্ডিডেটে গ্ৰেজুৱেট কৰিলে তেওঁলোকে ষ্ট'ৰ কিপাৰৰ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ বিভাগত আৰু ইয়াৰ কাৰণে ডিপ্লোমা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বিচৰা হৈছে তো যোনসকলে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ডিপ্লোমা কৰিলে তেওঁলোকে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তাৰ পিছতে পোষ্ট আছে সেফটি ইঞ্জিনিয়াৰৰ বিভাগত আৰু ইয়াৰ কাৰণে সেফটি ইঞ্জিনিয়াৰিংত ডিপ্লোমা কৰা কেণ্ডিডেট বিচৰা হৈছে যদি পোষ্ট কেইটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিবলৈ মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি পোষ্ট কেইটা শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেষ্টুৰেণ্ট ভেকেন্সি এই পোষ্ট কেইটা মুকলি কৰা হৈছে ৰেষ্টুৰেণ্টৰ ফালৰ পৰা যিসকলে ৰেষ্টুৰেণ্টত জব বিচাৰি থাকে বা ৰেষ্টুৰেণ্টত জব কৰিব বিচাৰে তো তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশনটো হৈছে গুৱাহাটী নাৰেংগীত এই পোষ্টটো মুকলি কৰিছে নাৰেংগীত থকা এখন ৰেষ্টুৰেণ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে জেন্ডাৰ মেল আৰু ফিমেল দুইসকলে আবেদন কৰিব পাৰিব এজ লিমিট 40 ইয়াৰ্ছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এক্সপেৰিয়েন্স বিচৰা হৈছে তো আগতে মেনেজাৰ কৰা আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কুক ইণ্ডিয়ান আৰু চাইনিজ কুজিন তো ৰান্ধনী বিভাগত পোষ্ট মুকলি কৰা হৈছে ইণ্ডিয়ান আৰু চাইনিজ ৰান্ধিব পৰাকৈ পোষ্ট কেইটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 8011302475 এই নম্বৰটোত হোৱাটছআপৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে হোৱাটছআপত বায়োডাটা সেন্ড কৰিব তাতে আপোনালোকে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱাৰ্ড ফৰ 3PL লজিষ্টিক কোম্পানী তো পোষ্টটো মুকলি কৰা হৈছে লজিষ্টিক কোম্পানী ফালৰ পৰা ইয়াতে আপোনালোকে ওয়াৰ্কিং কৰিব লাগিব MNC আন্ডাৰত বহুকেইটা পোষ্ট মুকলি কৰা হৈছে এই লজিষ্টিক কোম্পানীটোৰ ফালৰ পৰা যদি আপোনালোকে লজিষ্টিক কোম্পানীত জব কৰিব বিচাৰে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ওয়্যাৰহাউস মেনেজাৰৰ বিভাগত তাৰ পিছতে আছে ডাটা এন্ট্ৰি অপাৰেটৰ আৰু ইয়াৰ পিছতে আছে ওয়্যাৰহাউস এক্সিকিউটিভ আৰু সিনিয়ৰ একাউন্টেন্ট
তেতে যোনটো সিনিয়ৰ একাউন্টেন্টৰ পোষ্ট হয় এই পোষ্টৰ কাৰণে মাস্ট হেভ এ নলেজ থাকিব লাগিব জিএসটি আৰু টিডিএস ৰ ওপৰত only experience থকা ক্যান্ডিডেট সকলেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সিনিয়ৰ একাউন্টেন্টৰ পোষ্টৰ কাৰণে যোন সকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকেহে আবেদন কৰিব পাৰিব তো বহুতে ডাটা এন্ট্ৰি পোষ্ট বিচাৰি থাকে ইয়াতে ডাটা এন্ট্ৰি পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেস্টেড হয় আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে ওয়্যাৰহাউস এক্সিকিউটিভ ওয়্যাৰহাউস মেনেজাৰৰ পোষ্ট কেটাৰ কাৰণে যদি আপোনালোকে আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু যেতিয়া আপোনালোকে এই মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইমিডিয়েট টিচাৰ ৰিক্ৰুটমেন্ট পোষ্টটো মুকলি কৰা হৈছে শিক্ষকৰ বিভাগত আৰু ইয়াৰ কাৰণে ইমিডিয়েট জয়নিং কৰিব কোৱা হৈছে পোষ্টটো মুকলি কৰিছে পিজিটি মেথমেটিক্স টিচাৰ পোষ্ট গ্ৰেজুৱেট টিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে মেথমেটিক্স সাবজেক্ট পঢ়াব পৰাকৈ মেথমেটিক্সটো আপোনালোকে পঢ়াব লাগিব আৰু মেথমেটিক্স সাবজেক্টটো আপোনালোকে পঢ়াব পৰাকৈ পিজিটি পোষ্ট গ্ৰেজুৱেট টিচাৰ বিচৰা হৈছে যদি কোনোবা আগ্ৰহী হয় এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ফ্ৰেছাৰ মে অলসো এপ্লাই তো এই পোষ্টৰ কাৰণে যোন সকল ফ্ৰেছাৰ ক্যান্ডিডেট যি সকলৰ একেবাৰে এক্সপেৰিয়েন্স নাই তো তেওঁলোকে আবেদন কৰিব পাৰিব বুলি ইয়াতে মেনশন কৰা হৈছে পোষ্টটো কৰাৰ বাবদ আপোনালোকক বেনিফিট দিয়া হ'ব বহুকেইটা গুড স্যালাৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব বুলি কোৱা হৈছে কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব ইয়াৰ লগতে ফুড এণ্ড একমেন্ডেশন প্ৰভাইডেড থকা আৰু খোৱা আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে আদাৰ এলাউনেস ইনক্লুডেড তো ইয়াৰ লগতে বাকি যিসমূহ আদাৰ এলাউনেস যিসমূহ বেনিফিট হয় সেই বেনিফিট সমূহ আপোনালোকক দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 8137917846 আনটো হৈছে 7662872048 এই নম্বৰ দুটাৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিকুৱেট ষ্টাফ পোষ্ট মুকলি কৰা হৈছে ষ্টাফৰ বিভাগত বহুকেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে অফিচ এছিষ্টেণ্টৰ বিভাগত তাৰ পিছতে আছে ৰিসেপশ্যনিষ্ট টেলিকলাৰ অপাৰেটৰ একাউন্টেন্ট আৰু সেলস বহুকেইটা পোষ্ট মুকলি কৰিছে ইয়াৰ পিছৰ পোষ্টটো হৈছে মাৰ্কেটিং এক্সিকিউটিভ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা 12 পাছ এণ্ড এবভ বিচৰা হৈছে অৰ্গানাইজেশ্যনটো হৈছে স্কিল ব্ৰিজ ট্ৰেইনিং এণ্ড প্লেচমেন্ট তো এই অৰ্গানাইজেশ্যনটো ফালৰ পৰা ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব বিচাৰে আবেদন কৰি ল'ব পাৰিব 12 পাছৰ পৰা ডিগ্ৰী ডিপ্লোমা লৈকে ক্যান্ডিডেট সকলোৱে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সিভি সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিব বিচাৰিছে WhatsApp নম্বৰ আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে যদি আপোনালোকে এই পোষ্ট কেটাৰ বিষয়ে ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে 9864114063 আনটো হৈছে 7002242381 এই নম্বৰ দুইটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লগতে WhatsAppৰ যোগেৰে এই নম্বৰ কেটাত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিউ জব ওপেনিং এছএছবি স্কোডা ডিলাৰশ্বিপ তো এই পোষ্টটো মুকলি কৰা হৈছে এছএছবি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা নতুনকৈ পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেলস মেনেজাৰৰ বিভাগত তাৰ পিছতে আছে সেলস টিম লিডাৰ তাৰ পিছতে আছে সেলস কনসালটেন্ট তাৰ পিছতে আছে শোৰুম হোষ্টেছ আৰু টেলিকলাৰ
তো এছএছবি স্কোডা ডিলাৰশ্বিপৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে ডিলাৰশ্বিপত জব কৰিব বিচাৰে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ফ্ৰেছাৰ এণ্ড এক্সপিৰিয়েঞ্চ বোথ কেন এপ্লাই এই পোষ্টসমূহৰ কাৰণে ফ্ৰেছাৰ কেণ্ডিডেট লগতে যোনসকল এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট দুইসকলেই আবেদন কৰিব পাৰিব জব লোকেশ্যন কেইটা হৈছে গুৱাহাটী খানাপাৰা আৰু ডিব্ৰুগড় তো এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে যদি কোনোবা এই লোকেশ্যনত এছএছবি স্কোডা ডিলাৰশ্বিপত জব কৰিব বিচাৰে তাৰ কাৰণে ইয়াতে মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ওয়াক-ইন ইন্টাৰভিউ লোৱা হ'ব পোষ্ট কেইটাৰ কাৰণে আপোনালোকে যিকোনো এটা সময়ত ইয়াতে যোনটো এড্ৰেছ মেনশন কৰা হৈছে এই এড্ৰেছত গৈ ওয়াক-ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে সেই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱাৰ্ড ফৰ ৱেষ্টাৰ্ণ সাৰ্জিকো Panbazar Guwahati is looking for 2 female candidates for the position. পোষ্টটো মুকলি কৰা হৈছে ৱেষ্টাৰ্ণ সাৰ্জিকো পানবজাৰ গুৱাহাটী ফালৰ পৰা ইয়াতে দুগৰাকী ফিমেল কেণ্ডিডেট বিচৰা হৈছে হেল্পাৰ ক্লিনিঙৰ বিভাগত পোষ্টৰ কাৰণে দুগৰাকী ফিমেল বিচাৰিছে অনলি ফিমেল সকলেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব মেল সকলে আবেদন নকৰিব ইয়াৰ কাৰণে আপোনালোকক স্যালাৰি দিয়া হ'ব প্ৰতি মাহে 8000 টকা ষ্টাৰ্টিংত আপোনালোকক প্ৰতি মাহে 8000 টকা দৰমহা দিয়া হ'ব যদি পোষ্টৰ কাৰণে কোনোবা ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে 9864063503 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এড্ৰেছটো দিয়া হৈছে আপোনালোকে এই এড্ৰেছতে গৈ পোষ্টটো কৰিব লাগিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ